নমস্কার জিআরজি ব্লগ লৈ সকলোকে স্বাগতম জানাইছো। আজি আমি এটা গুরুত্বপূর্ণ বিষয় আলোচনা কৰিবলৈ লৈছো। বিষয়টোলৈ যোৱাৰ আগতে আমি এটা সিচুয়েশ্বনৰ কথা কওঁ। আমি সকলোৱে দেখিছো যে অসমত বিশেষকৈ নেশ্যনেল হাইৱে ব্লক দ্রুতগতিত প্রস্তুত কৰি থকা হৈছে। গতিকে নেশ্যনেল হাইৱে যিমানেই প্রস্তুত হৈছে, বিশেষকৈ ফোর লেন যিমানেই সম্পূৰ্ণ হোৱাৰ পথত আগবাঢ়িছে, সিমানেই বহুতো ব্যক্তিৰ মুখত, প্রায় ব্যক্তি বুলি ক'লেও ভুল নহয়, প্রায় ব্যক্তিৰ মুখত এটা কথা শুনা গৈছে যে এতিয়া আৰু টেক্স ভৰি মৰিবি, যিহেতু অসমৰ বিভিন্ন স্থানত টুলগেট প্রস্তুত কৰা হ'ব বুলি কোৱা হৈছে বা বহুৱাব বুলি কোৱা হৈছে। এতিয়া এই টুলগেটৰ কথাটো অহাৰ লগে লগে নিশ্চয় সকলোৱে ভয় খাইছে, কিন্তু ইতিমধ্যে ইউনিয়ন গভমেণ্টে ফাষ্টটেগ ব্যৱস্থাৰ আৰম্ভ কৰিছে। ফাষ্টটেগ কি আৰু নেশ্যনেল হাইৱেত এই ফাষ্টটেগ কেনেকৈ লগোৱা হ'ব আৰু ফাষ্টটেগৰ জৰিয়তে কেনেকৈ চৰকাৰে ৰাজহ আহৰণ কৰিব আৰু আমি যিসকল গাড়ীৰ মালিক তেওঁলোকে কেনেকৈ ফাষ্টটেগ ব্যৱহাৰ কৰি পেলাই টুল যিটো টেক্স হয় টুল টেক্স দিয়া দিব সেই সম্পৰ্কে আজি আমি আলোচনা কৰিম। গতিকে প্ৰথম আহিলে ফাষ্টটেগ কি। ফাষ্টটেগ হৈছে যে এনেকুৱা এটা ব্যৱস্থা, এটা ৰিচাৰ্জ কাৰ্ড বুলি আমি ঠিক ক'ব পাৰোঁ। এটা ৰিচাৰ্জ কাৰ্ড হয় যিটো কাৰ্ড কি হৈছে প্ৰতিখন গাড়ীত লগোৱা থাকিব আৰু সেই কাৰ্ডটোৰ জৰিয়তে আমি কি কৰিব লাগিব, যিবিলাক টুল প্লাজা হয় সেইবিলাকত আমি কি কৰিব লাগিব, টেক্স ভৰিব লাগিব। গতিকে ফাষ্টটেগ ব্যৱস্থাটোৰ কিছু সুবিধা থাকিব, অসুবিধা থাকিব, সেই সম্পৰ্কেও আজি আমি আলোচনা কৰিম। ঠিক আছে, এতিয়া ফাষ্টটেগ বুলি ফাষ্টটেগ গোটেই ব্যৱস্থাটো ইউনিয়ন গভমেণ্টে প্ৰথম গ্ৰহণ কৰিছে 15 ফেব্ৰুৱাৰী আৰু 16 ফেব্ৰুৱাৰীৰ পৰা কি হৈছে সেই গোটেই বিষয়টো মানে ফাষ্টটেগ বাধ্যতামূলক কৰা হৈছে। এতিয়া ফাষ্টটেগটো ফাষ্টটেগৰ যিটো লগ' হয়, লগ'টো কি আমি সেইটো প্ৰথম চাই লওঁ। যিহেতু আমাৰ গোটেই যিটো কাৰ্ড হ'ব ফাষ্টটেগ কাৰ্ড যিটো সেই কাৰ্ডটোৰ লগ'টোৱেই থাকিব। গতিকে ফাষ্টটেগ লগ'টো এনেকুৱা হ'ব, ইয়াত যিহেতু কালাৰটো ওলোৱা নাই, কালাৰটো সাধাৰণতে য়েল্ল' এণ্ড গ্ৰীণ হ'ব। গতিকে ফাষ্টটেগত এইটো থাকিব, ফাষ্টটেগটোৱে লিখা থাকিব, এফটো এনেকৈ থাকিব আৰু টি এনেকৈ থাকিব। আৰু ইয়াৰ এটা মটো আছে, বিশেষকৈ যিকোনো কম্পিটিটিভ এক্সামতো এই প্ৰশ্নটো আহে, গতিকে আমি কৈ দিছোঁ ইজি টু ক্ৰুইজ ইয়াৰ যিটো মটো হয়। এতিয়া নেশ্যনেল হাইৱে অথৰিটি অফ ইণ্ডিয়াই ফাষ্টটেগৰ কি কৰিছে, ব্যৱস্থা কৰিছে যাতে সকলো মানুহে সমানে, যিকোনো মানে প্ৰাইভেট কাৰেই হওক, কমাৰ্চিয়েল কাৰেই হওক, সেইবোৰৰ কাৰণে যিটো টেক্স হয় সেই টেক্সটো যাতে টুলগেটত তেওঁলোকে দিব পাৰে। গতিকে টেক্স ব্যৱস্থাৰ উন্নতি ঘটোৱাৰ বাবে ফাষ্টটেগ এটা গুৰুত্বপূৰ্ণ বিষয় আৰু যিটো আমাৰ সকলোৰে প্ৰভাৱ, যিটোৱে সকলোৰে জীৱনত কি কৰিব, প্ৰভাৱ পেলাব। যিহেতু আমি সকলোৱে যেনেকৈ আমি মোবাইলৰ ৰিচাৰ্জ কাৰ্ড ভৰাওঁ, যেনেকৈ আমাৰ ATM থাকে, ঠিক তেনেকৈ এতিয়া যিসকলৰ ব্যক্তিৰ গাড়ী আছে তেওঁলোক সকলোৰে হাতত থাকিব লাগিব ফাষ্টটেগ। ঠিক আছে, এতিয়া এই ফাষ্টটেগ ব্যৱস্থাটোত কি ব্যৱস্থাৰে কেনেকৈ পৰিচালিত হ'ব সেইটো সকলোতকৈ ডাঙৰ কথা, যে ফাষ্টটেগটো কি হৈছে নেশ্যনেল ইলেক্ট্ৰনিক টোল কালেকশ্যন প্ৰগ্ৰেমৰ দ্বাৰা কি হ'ব ফাষ্টটেগ ব্যৱস্থাটো পৰিচালিত হ'ব, অৰ্থাৎ অপাৰেট কেনেকৈ হ'ব, ফাষ্টটেগৰ যিটো কাৰ্ড হয় কাৰ্ডটো কেনেকৈ অপাৰেট হ'ব সেইটো আমি চাব লাগিব। এইটো হৈছে কি নেশ্যনেল ইলেক্ট্ৰনিক মানে NETC নেশ্যনেল ইলেক্ট্ৰনিক টোল কালেকশ্যন যিটো প্ৰগ্ৰেম, সেই প্ৰগ্ৰেমটোৰ দ্বাৰা গোটেই ফাষ্টটেগ ব্যৱস্থাটো হ'ব। আৰু ইয়াত কি থাকিব, ৰেডিঅ' ফ্ৰিকুৱেঞ্চি আইডেণ্টিফিকেশ্যন ডিভাইচ লগোৱা থাকিব। এই ডিভাইচটোৱে সকলোতকৈ ডাঙৰ কথা, ইয়াত থাকিব কি আমাৰ যে RFID থাকিব। সেই RFID ব্যৱস্থাটো কি, তাত দুটা ছিষ্টেম থাকিব, RFIDৰ দুটা ছিষ্টেম থাকিব, এটা হ'ল পেচিভ আৰু এটা এক্টিভ। এতিয়া প্ৰথম কথা হ'ল ফাষ্টটেগ কাৰ্ডটো আমি ব্যৱহাৰ কৰিব লাগিব আমাৰ কাৰখনৰ ভিতৰ ফালে, যিহেতু বাহিৰ ফালে যদি দিয়া থাকে উইণ্ডখনৰ ভিতৰ ফালে থাকিব, যাতে বাহিৰ ফালে যদি দিয়া থাকে তাত যিহেতু বৰষুণ চৰষুণ পৰি কাৰ্ডটো বেয়া হৈ যাব পাৰে, গতিকে ভিতৰ ফালে লগোৱা থাকিব। এতিয়া সেই যিটো ৰিচাৰ্জ কাৰ্ড হয় মানে ফাষ্টটেগ যিটো হয়, ফাষ্টটেগটো হ'ব, সেইটো হ'ল পেচিভ, সেইটোত কি হৈছে কোনো বেটাৰী ছিষ্টেম নাথাকে। যেনেকৈ আমি চিম কাৰ্ড এটা উলিয়াই লওঁ, চিম কাৰ্ডটোত আমাৰ কোনো বেটাৰী ছিষ্টেম নাথাকে, কিন্তু চিম কাৰ্ডটো যেতিয়া আমি মোবাইলত ভৰাই দিওঁ তেতিয়া কি হয় মোবাইলৰ বেটেৰীৰ দ্বাৰা চিম কাৰ্ডটো চলি থাকে, ঠিক তেনেকুৱা বস্তুটো। নেক্সট এক্টিভ যিটো পাৰ্ট, এক্টিভ পাৰ্টটো থাকিব টুলগেটৰ ওপৰত, টুলগেটৰ ওপৰত এক্টিভ পাৰ্টটো থাকিব আৰু সেই তাত তাত কি হ'ব বেটাৰী থাকিব, তাত বেটাৰী থাকিব মানে স্কেনাৰ হয়, স্কেনাৰটো লগাই থাকিব তাত বেটাৰী থাকিব। ঠিক আছে, এতিয়া আমি চাওঁ সেই ফাষ্টটেগটো লগাই থোৱাৰ পাছত টুলগেটত যেতিয়া গাড়ী এখন সোমাই যাব তেতিয়া কি হ'ব সেই স্কেনাৰে কি কৰিব, যিটো ৰেডিঅ' ডিভাইচ, ৰেডিঅ' ডিভাইচৰ জৰিয়তে তাৰ পৰা যিটো মানে টেক্স কাটিব লাগে সেইটো ইতিমধ্যে কাটি ল'ব। গতিকে এনেকুৱা ছিষ্টেম হয় যে গাড়ীখন গৈ তাত ৰৈ থাকিব নালাগে, জাষ্ট
টোল গেটৰ দুৱাৰ খোল খাই যাব আৰু তাৰ ভিতৰতে গাড়ীখন গুচি গ'লে জাষ্ট তেওঁলোকে যিটো টেক্স ভৰিব লাগে সেইটো স্কেনাৰে কাটি ল'ব। ঠিক আছে, গতিকে আমি নিশ্চয় বুজি পাইছোঁ যে বস্তুটো কি। তাৰপাছত ফাষ্টটেগৰ এই যিটো আমি ক'লোঁ কাৰ্ডটো যেনেকৈ আমি ৰিচাৰ্জ ভৰাওঁ তেনেকৈ ৰিচাৰ্জ আমি কি কৰিব লাগিব তাত ভৰাই থ'ব লাগিব। মিনিমাম 100 rupees তাত ৰিচাৰ্জ থাকিব লাগিব আৰু মেক্সিমাম 1 lakh কি কৰিব পৰা হ'ব, ৰিচাৰ্জ ভৰাব পৰা হ'ব। এতিয়া ইয়াৰ পাছত কথা আহিল যে ফাষ্টটেগ এই কাৰ্ডটো আমি ক'ত পাম। ইতিমধ্যে 22টা চাৰ্টিফাইড বেংকে কি কৰিছে এই কাৰ্ডটো দিব, যেনেকৈ ICICI বেংক, HDFC, পাঞ্জাব নেশ্যনেল বেংক, ষ্টেট বেংক, আমি এই সকলোৰে পৰা কি কৰিব পাৰোঁ। এনেকুৱা ধৰণৰ 22টা আছে বেংক, সেই 22টা বেংকৰ পৰা আমি কি কৰিব পাৰিম ফাষ্টটেগ কাৰ্ডটো উলিয়াব পাৰিম। অৱশ্যে আৰু এটা কথা, এই যিবোৰ আমাৰ নেশ্যনেল হাইৱে অথৰিটিৰ লগত কানেকশ্যন থকা বিভিন্ন ব্ৰাঞ্চৰ পৰা উলিয়াব পৰা হ'ব। আৰু তাতোতকৈ আমাৰ কাৰণে সুবিধাজনক কথা এটা আছে, সেইটো হ'ল কি এমাজন, মানে আমি অনলাইন যদি ক্ৰয় কৰোঁ এমাজন ফ্লিপকাৰ্ট, তাৰ পৰাও আমি কি কৰিব পাৰিম ফাষ্টটেগ কাৰ্ডটো ক্ৰয় কৰিব পাৰোঁ। গতিকে ফাষ্টটেগটো আমি কেনেকৈ আনিম সেইটো কথা বুজি পাইছোঁ। আৰু সেইবিলাকৰ পৰা যদি আনো, এতিয়া আমি যদি বেংকৰ পৰা ফাষ্টটেগ কাৰ্ডটো লওঁ তেতিয়াহ'লে আমি তাত কি দিব লাগিব, KYC দিব লাগিব আৰু যিখন আমি গাড়ীৰ বাবে ল'ম সেই গাড়ীখনৰ যিটো নাম্বাৰ হয় সেই চাৰ্টিফিকেট যিখন থাকিব সেই দুটা জমা দিলে আমি কি কৰিব পাৰিম ফাষ্টটেগ কাৰ্ডটো ল'ব পাৰিম। এতিয়া এইখিনিতে আৰু এটা প্ৰশ্ন আহিব যে ফাষ্টটেগ কাৰ্ড আমি এজন মানুহে কেইটা ফাষ্টটেগ কাৰ্ড ৰাখিব পাৰিম। এতিয়ালৈকে আমি যিমানখিনি জানিছোঁ তাৰ পৰা গম পাইছোঁ যে দুটা ফাষ্টটেগ কাৰ্ড কি কৰিব পাৰে, কালেক্ট কৰিব পাৰে। ঠিক আছে, নেক্সট আহিলে ফাষ্টটেগ কাৰ্ডটোৰ এই যে যিটো ব্যৱস্থা কৰিলে, মানে টোল গেটত যিটো ব্যৱস্থা কৰা হৈছে ফাষ্টটেগৰ ব্যৱস্থা, সেই ফাষ্টটেগৰ পৰা আমাৰ কি কি সুবিধা হ'ব। আমি যিহেতু কৈছোঁৱেই যে ইতিমধ্যে আমি সকলোৱে জানো যে ভাৰতবৰ্ষ ডিজিটেলাইজড হৈ গৈ আছে, ডিজিটেল ইণ্ডিয়া গঢ়িবৰ কাৰণে ভাৰতবৰ্ষত বহুত প্লেন এণ্ড প্ৰগ্ৰেম লোৱা হৈছে, তাৰে এটা গুৰুত্বপূৰ্ণ অংশ ফাষ্টটেগ ব্যৱস্থাটো। গতিকে ফাষ্টটেগৰ সুবিধাবিলাক কি আমি প্ৰথম চাই লওঁ, যিটো সকলো আইন কানুন বা সকলো ব্যৱস্থাৰে কি হৈছে এটা সুবিধা কিছু থাকিব আৰু অসুবিধা কিছু থাকিব, গতিকে আমি সুবিধাটো চাই লওঁ। এতিয়া ইয়াৰ প্ৰথম যিটো সুবিধা সেইটো হ'ল কি, আমাৰ যিটো টাইম কনজিউম হয়, আমি যিহেতু যেতিয়া আমি টোল গেটত গৈ থিয় হওঁগৈ তেতিয়া কি হয় তাত পুৰা ট্ৰেফিক জাম হৈ যায়, টেক্স যেতিয়া ব্যক্তিয়ে মানে নিজে কালেকশ্যন কৰিবলগীয়া হয়, কোনো মেচিনেৰীৰ ব্যৱস্থা নাথাকে, তাত কি হৈছে বহুত বেছি সময় লাগে। গতিকে ট্ৰেফিক জামৰ কাৰণে আমি নিৰ্দিষ্ট সময়ত গৈ নিৰ্দিষ্ট স্থানত উপনীত হ'ব নোৱাৰোঁ, গতিকে সেই যিটো অসুবিধা সেইটো বহুত ডাঙৰ অসুবিধা হয়। কেতিয়াবা এনেকুৱা দেখা যায় যে বহুত ছিৰিয়াছ অসুখীয়া মানুহ আছে কিন্তু টোল গেটত এই মানে ট্ৰেফিক জাম হোৱাৰ কাৰণে মানুহ যাব পৰা নাই, গতিকে তেনেকুৱা ধৰণৰ যিটো সমস্যাৰ আমি সন্মুখীন হওঁ, অৰ্থাৎ সময় আমাৰ কি হ'ব বাছি যাব, টাইমটো আমাৰ ছেভ হ'ব। নেক্সট আহিলে ফুৱেল, যেতিয়া কি হয় ইন্ধনো কমি, ইন্ধনৰ পোৰাটো কমিব, যিহেতু আমি যেতিয়া আমি চিধা গ'লোঁ তাত গৈ যেতিয়া গাড়ীখন ষ্টাৰ্ট কৰি পেলাই ৰৈ থাকিবলগীয়া হয় তেতিয়া বহুত ফুৱেল এনেই গুচি যায়, ইন্ধন বহুত গুচি যায়, গতিকে সেই ইন্ধন ৰাহি হ'ব। নেক্সট পলিউশ্যন, সকলোতকৈ ডাঙৰ কথা এটা এইটো হ'ল কি পলিউশ্যন, মানে সেই সময়ত যিটো প্ৰদূষণ হয়, যিটো বহুত গাড়ী একেলগে ৰৈ দিব, ইঞ্জিন চলি থাকিব, গতিকে প্ৰদূষণৰ মাত্ৰা নিশ্চয় বাঢ়ে, গতিকে সেই প্ৰদূষণৰ পৰাও কি হৈছে হাত সাৰিব পৰা হ'ব ফাষ্টটেগৰ জৰিয়তে। এইকেইটা হ'ল প্ৰথম সুবিধা। নেক্সট আমি চাওঁ মানি পইচা নিশ্চয় ছেভ হ'বই, যিহেতু কেনেকৈ ছেভ হ'ব, আমি যেতিয়া দেখিছোঁ যে টোল গেটত কি হৈছে কাৰোবাৰ পৰা ইচ্ছা কৰিলে 1000 লৈ দিলে, কাৰোবাৰ পৰা তাতকৈ কম ল'লে, কাৰোবাৰ পৰা তাতকৈও বেছি ল'লে, এনেকুৱা ধৰণৰ বিভিন্ন সমস্যাৰ সন্মুখীন হয়, তাত যিটো হোমোজিনিয়াছ নহয় ডিচিশ্যনবিলাক, মানে সমানে সকলোৰে পৰা কি নকৰে কালেক্ট নকৰে টেক্স, ইচ্ছাকৃতভাৱে টেক্স কালেক্ট কৰিব পাৰে তাত। আৰু এনেকুৱাও হয় কিছুমানে ইচ্ছা কৰিলে টেক্স দিয়ে কিছুমানে নিদিয়ে, দাদাগিৰি দেখুৱায়, লুটপাট হয়, গতিকে সেই গোটেই সমস্যাখিনিৰ পৰা কি হৈছে ৰেহাই পোৱা যাব ফাষ্টটেগৰ জৰিয়তে। নেক্সট ইয়াত আৰু এটা ডাঙৰ সুবিধা আছে যে কি হয় যেতিয়া আমি টোল গেটৰ তলেদি গুচি যাম, গাড়ীখন আমাৰ গুচি গ'ল, অলপ দেৰি পাছত লগে লগে আমালৈ এটা SMS আহিব, মেছেজ আহিব, মেছেজটোত যে আপুনি আমুক টোলৰ তলেদি গৈছে গতিকে এইখিনি পইচা আপোনাৰ কটা গৈছে, মানে টেক্সটো আপোনাৰ ইমানখিনি ইয়াত কালেক্ট কৰা হৈছে। ঠিক আছে, এতিয়া আমি যদি ভালকৈ চাওঁ, আমি ধৰি ল'লোঁ অফিচলৈ গৈছোঁ, আমাৰ ড্ৰাইভাৰে আমাক থ'লে, থৈ গাড়ীখন লৈ সাধাৰণতে ড্ৰাইভাৰজন ৰৈ থাকে, আমি জানো তেওঁ ৰৈ থাকিব লাগিব, তেওঁ ঘূৰি ফুৰাৰ কথা নকওঁ। ঠিক আছে, এতিয়া আমি অফিচত যিকোনো ক্ষেত্ৰত ব্যস্ত হৈ আছোঁ আৰু ড্ৰাইভাৰে কি কৰিছে য'ত ত'ত ঘূৰি ফুৰিছে, এতিয়া ড্ৰাইভাৰে ধৰি ল'লোঁ আমালৈ তেনেকুৱাতে এটা মাজত ধৰি লওক মেছেজ আহিলে যে মেছেজটোত যে আপোনাৰ আমুক টোল গেটত ইমানটো টেক্স কটা গৈছে,
তেতিয়া স্পষ্ট তেতিয়া আকৌ ড্ৰাইভাৰলৈ যদি আপুনি ফোন কৰে যে বোলে ক'ত আছ বোলে নাই আমি এইখিনিতে কাম কৰি আছোঁ মই এইখিনিতে বহি আছোঁ তেতিয়া ইতিমধ্যে তেওঁৰ মিছা কথাটো মানে গম পাই যোৱা হয় গতিকে বিভিন্ন ধৰণৰ এনেকুৱা অসুবিধাৰ পৰা কি হ'ব ফাষ্টটেগে আমাক সহায় কৰিব নেক্সট পইণ্টটো আহিলে ডিক্ৰিজ মেন পাৱাৰ যিহেতু ফাষ্টটেগ গোটেই ব্যৱস্থাটোৱে হ'ল ডিজিটেল গতিকে ডিজিটেল মাধ্যম আমি সকলোৱে জানো ডিজিটেল মাধ্যম যিমান খৰতকীয়া সি তাৰ লগে লগে তাত কি হৈছে মেন পাৱাৰ মানুহৰ যিমানখিনি মানুহ টেক্স কালেকশ্যন কৰিবলৈ লাগে সিমান মানৱ শক্তি তাত নহ'লেও হ'ব গতিকে কি হৈছে মানুহৰ তাত যিটো মানে গেডাৰিং সেইটো কমি যাব মানে কৰ্মচাৰীও কম কৰ্মচাৰীয়ে কামটো ধুনীয়াকৈ কৰিব পৰা হ'ব নেক্সট এটা ডাঙৰ সুবিধা ইয়াৰ পৰা সকলোৱে পাব সেইটো মানি কেশ্ববেক আমি সকলোৱে জানো আজিকালি ডিজিটেল মাধ্যমত কাম কৰিলে বা অনলাইন যদি আমি কিবাকিবি ক্ৰয় কৰোঁ তেতিয়াও কি হয় মানি বেক হয় গতিকে এই ছিষ্টেমটোত কি হৈছে 2.5% কি হ'ব গভৰ্ণমেণ্টে সেই যিজন কনজিউমাৰ থাকিব তেওঁক ঘূৰাই দিব গতিকে এইটো এটা ডাঙৰ সুবিধা গতিকে যিটো সুবিধা আমি আগৰ ছিষ্টেমত নাপাওঁ টুল গেটত পইচা দিয়াৰ পাছত আৰু তাৰ কিবা পাৰ্চেণ্টেজ আমাৰ কেতিয়াও ঘূৰি নাহে আমালৈ ঠিক আছে এইখিনি হ'ল এডভান্টেজ এতিয়া নেক্সট আমি চাওঁ ডিছএডভান্টেজ নিশ্চয় থাকিব সকলো কথাৰে কি হৈছে অসুবিধা থাকে এতিয়া প্ৰথম অসুবিধাটোৱে হ'ল যে যিহেতু গোটেই কামটো কি হ'ব টেকনিকেল মানে মেচিনেৰী কাম হয় ডিজিটেলাইজত আমি সকলোৱে জানো বিভিন্ন অসুবিধা থাকে টেকনিকেল প্ৰব্লেম যদি হয় কেতিয়াবা আমি ধৰি ল'লোঁ গাড়ীখন গুচি গ'ল গাড়ীখন পাৰ হৈ গুচি গ'ল কিন্তু স্কেনাৰত কিবা প্ৰব্লেম আছিলে বেটেৰী ডাউন আছিলে বা এটচেট্ৰা কিবাকিবি থাকিব পাৰে গতিকে স্কেন নহ'লে নোহোৱা মানে কি হৈছে টেক্সটো তেওঁলোকে গভৰ্ণমেণ্টে টেক্স হেৰুৱালে আৰু এটা প্ৰব্লেম হ'ব পাৰে যেতিয়া যিটো কাৰ এখনত স্কেনাৰে তাক কাৰখনৰ পৰা টেক্স কালেকশ্যন কৰিবলৈ যাওঁতে কি হ'ব ইখন কাৰৰ পৰা সিখন কাৰৰ দূৰত্ব 4 মিটাৰ থাকিব লাগিব এতিয়া যদি ইখন কাৰৰ লগত সিখন কাৰ লাগি লগতে গুচি যায় তেতিয়া কি হ'ব এই ব্যৱস্থাটো যেনে মানে ব্যৱস্থাটোৱে যেনেকৈ কাম কৰিব লাগে তেনেকৈ নিশ্চয় নকৰিব নেক্সট আহিলে যিহেতু যিটো ফাষ্টটেগ কাৰ্ডটো থাকিব কাৰ্ডটো থাকিব যিহেতু গাড়ীখনৰ ভিতৰত গতিকে গাড়ীখনৰ ভিতৰত যদি বেছি হিট হয় মানে গৰম হয় যেনেকৈ এতিয়া আমি সাধাৰণতে সকলোৱে দেখোঁ গাড়ী এখনত আমি যেতিয়া ওলাই যাওঁ তাৰ আগত ধূপ চুপ জ্বলোৱা হয় গতিকে ধূপ যেতিয়া জ্বলাই দিয়া হ'ব তাৰ ভিতৰততো গৰম ভাৱ এটা আহি যায় গতিকে সেই গৰম ভাৱটোৱে কিন্তু মানে বিপদজনক ঘটনাও ঘটাব পাৰে গতিকে সেইটো এটা ইয়াৰ অসুবিধা হ'ব পাৰে আৰু ডাবল চাৰ্জৰ অসুবিধা থাকিব পাৰে আৰু এটা ডাঙৰ প্ৰব্লেম আছে কি লোকেল পিপুলৰ কাৰণে যিবিলাক স্থানীয় ব্যক্তি হয় আমি ধৰি ল'লোঁ যে এখন টুল গেটৰ ওচৰতে মানুহ যিকেইঘৰ থাকিব সেই মানুহকেইঘৰে যিহেতু বাৰে বাৰে ইটো সিটো কামৰ কাৰণে গাড়ী লৈ যাব লগা হ'ব পাৰে গতিকে তেওঁলোকে কি হৈছে অভাৰ টেক্স দি তেওঁলোকৰ অৱস্থা হাৰাশাস্তি হৈ যাব সেইটো এটা ইয়াত ডাঙৰ প্ৰব্লেম আৰু এটা প্ৰব্লেম আছে সেইটো হ'ল ক্লনিং সেইটো ক্লনিং হ'ব পাৰে মানে ক্লন হ'ব পাৰে যিহেতু আমি দেখিছোঁ যে সকলো বস্তুৰে আজিকালি কি হয় 2 নম্বৰী হৈ যায় ডুপ্লিকেট যদি এজনৰ ফাষ্টটেগ কাৰ্ডটো অন্য এজনে ডুপ্লিকেট বনাই লয় তেতিয়া কিন্তু সেইজনৰ যেতিয়া সেই টেগ ফাষ্টটেগৰ পৰা পইচাটো যাব তেতিয়া কি হ'ব ইজনৰ একাউণ্টৰ পৰা পইচা ওলাই গুচি যাব এইখিনিতে আৰু এটা কথা কৈ থওঁ যে ফাষ্টটেগ কাৰ্ডটো আমি যেনেকৈ ৰিচাৰ্জ কাৰ্ড বেংক একাউণ্টৰ লগত জড়িত কৰিব পাৰোঁ ৰিচাৰ্জ কৰিব পাৰোঁ ঠিক তেনেকৈ ফাষ্টটেগ কাৰ্ডটো কি হৈছে আমি একাউণ্টৰ লগত জড়িত কৰি ল'ব পাৰোঁ গতিকে তেতিয়া কি হ'ব এজনে টেক্স দিব কিন্তু যাব ইজনৰ একাউণ্টৰ পৰা সেইটো এটা ডাঙৰ ব্যৱস্থা নেক্সট অসুবিধা নেক্সট আহিলে ইয়াৰ যিটো প্ৰাইভেচি কিন্তু এটা এই ব্যৱস্থাটোত এটা অসুবিধা হয় যিটো সকলো ডকুমেণ্টছ কাৰ হাতত থাকি যাব অথৰিটিৰ হাতত থাকিব গতিকে যেতিয়া কি হৈছে গাড়ী এখন ক'লৈ গৈছে কেনি গৈছে সেই কথাখিনি কি হৈছে সকলোৱে গম পাই থাকিব অথৰিটিয়ে যি তাক মানে চাৰ্ভ কৰোঁ বুলি ভাবে এতিয়া আমি যিকোনো কিন্তু সুবিধাও আছে এতিয়া ধৰি ল'লোঁ কোনোবা এজন সন্ত্ৰাসবাদী ক'ৰ পৰা ক'লৈ গৈছে কি কথা সেই গোটেই GPS লগালে ব্যৱস্থাটো বেলেগ হয় কিন্তু সেইটোৰ লগত এই ব্যৱস্থাটোও কিন্তু মানুহক কি হৈছে তেনেকৈ এতিয়া সন্ত্ৰাসবাদীজন ক'ৰ পৰা ক'ত পাইছে সেইবোৰ পুলিচে চাই থাকি অথৰিটিৰ লগত যোগাযোগ কৰি তেওঁলোকৰ কি হৈছে প্ৰাইভেচি যিটো তেওঁলোকৰ গোপনীয়তাটো ইয়াৰ পৰা গম পোৱা যাব বুলি কোৱা হৈছে ঠিক আছে নিশ্চয় আমি এডভান্টেজ ডিছএডভান্টেজ থাকিলেও আমি কিন্তু এইটো একচেপ্ট কৰিব লাগিব যিহেতু ইতিমধ্যে এইটো ভাৰতত চব প্ৰচলিত হৈ গ'ল ইয়াৰ পাছত আৰু এটা গুৰুত্বপূৰ্ণ কথা আছে কালাৰ ফাষ্টটেগৰ কালাৰটো কেনেকুৱা হ'ব কালাৰটো এটা গুৰুত্বপূৰ্ণ কথা কিন্তু কালাৰটোৰ আগত আমি আৰু এটা কথা কৈ লওঁ যে চৰকাৰে এইটো এষ্টিমেট কৰিছে পাৰ ডে ৰেভিনিউ কিমান হ'ব 89 কৰোৰ ৰুপিজ পাৰ ডে ৰেভিনিউ পোৱা যাব
ফাস্টেগৰ জৰিয়তে এটো সকলোকে গুৰুত্বপূৰ্ণ কথা সো দেখেখনৰ যেটো ৰাজহ সকলোকে ডাঙৰ কথা কেনে কৰি ৰাজহ কালেকচন কৰিব গটিকে এই ক্ষেত্ৰত ফাস্টেগৰ জৰিয়তে 89 কৰোৰ কি হৈছে পাৰ ডে ৰাজহ আহিব বুলি ভবা হৈছে আৰু ইতিমধ্যে ইউজাৰ ইয়াৰ 2.54 ইউজাৰো হ'ব বুলি ভবা হৈছে ঠিক আছে এতিয়া আমি কালৰ কথাটো কওঁ কালৰ কি হৈছে সাতটা কালৰ থাকিব ফাস্টেগ বিলাকৰ ৰং হ'ব হাতটা এটা এই হাতটাৰে কোনে কি ৰং পাব সেইটো এটা গুৰুত্বপূৰ্ণ কথা প্ৰথমতে যিবিলাকৰ প্ৰাইভেট কাৰ থাকিব আমি মানে যিজন সকলোৰে আজিকালি গাড়ী আছে বুলি ক'লেও বেয়া নহয় সেই প্ৰাইভেট কাৰত কি হৈছে ব্যক্তিগত গাড়ীৰ বাবে ভায়োলেট যিটো ৰং হয় ভায়োলেট ৰঙৰ কি হৈছে ফাস্টেগৰ যিটো কাৰ সেইটো ভায়োলেট ৰঙৰ হ'ব নেক্সট আহিলে কমাৰ্চিয়েল যিবিলাক কাৰ মানে সৰু সুৰা আৰু মানে ব্যৱসায়িক ক্ষেত্ৰত ব্যৱহাৰ কৰা কমাৰ্চিয়েল কাৰ সেইবিলাকৰ ৰংটো হ'ব অৰেঞ্জ আৰু এক্সেল টু আমি নিশ্চয় সকলোৱে জানো যে এক্সেলটো এনেকৈ যে থাকে গাড়ীৰ তলত এইটো এক্সেল হয় এনেকৈ থাকিলে এডাল এক্সেল এডাল থাকিলে ওৱান যদি ইয়াত টু থাকে তেতিয়াহ'লে দুডাল হ'লে টু এই এক্সেল ওৱান এক্সেল টুটো কি হৈছে কাৰ্ডৰ ৰং বেলেগ বেলেগ হ'ব যদি এক্সেল টু হয় তেতিয়া কি হৈছে কাৰ্ডৰ ৰং ৰং হ'ব গ্ৰীণ নেক্সট এক্সেল থ্ৰী হ'লে য়েল্ল' হ'ব এক্সেল ফ'ৰ ফাইভ ছিক্স হ'লে কি হৈছে ফাস্টেগটো কি হ'ব পিংক কালাৰৰ হ'ব নেক্সট আহিলে এক্সেল ছেভেন হ'লে স্কাই ব্লু হ'ব আৰু মেচিনেৰী যদি হয় এই মেচিনেৰী যিবিলাক কাৰ যেনেকৈ জে চি বি এইবিলাকৰ কি হৈছে যিটো ফাস্টেগ কাৰ্ডটোৰ ৰং হ'ব ব্লেক ঠিক আছে গতিকে নিশ্চয় আমি বুজি পাইছোঁ গতিকে কাৰ্ডটো দেখিলে আমি গম পাম যে তেওঁ কোনখন গাড়ীৰ মালিক হয় ঠিক আছে এইখিনিয়ে আমাৰ আজিৰ গুৰুত্বপূৰ্ণ কথা হয় গতিকে আমি সকলোৱে এতিয়া সাজু হ'ব লাগে ফাস্টেগ ক্ৰয় কৰিবৰ বাবে যিহেতু ফাস্টেগ আমাক লাগিবই আৰু এই ব্যৱস্থাটোৰ পৰা আমি কোনেও আঁতৰি যাব নোৱাৰোঁ আৰু আচলতে আঁতৰি যোৱাও উচিত নহয় যিহেতু এইটো এটা উন্নত ব্যৱস্থা আমাৰ নতুন প্ৰযুক্তিয়ে আমালৈ কঢ়িয়াই অনা এটা উন্নত ব্যৱস্থা গতিকে চৰকাৰৰ এই ব্যৱস্থাত আমি সকলোৱে সহায়ৰ হাত আগবঢ়োৱা উচিত বুলি অনুভৱ কৰোঁ থেংক ইউ